হেল্ল' এভৰিওৱান, কি খবৰ সকলো? আপোনালোকৰ সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। আৰু মই আজি আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজত। আৰু ভিডিঅ'টো আজি ভিডিঅ'টো লৈছোঁ আৰু সদায় বনাই খাই থাকোঁ আৰু আপোনালোকেও খাই থাকে চাটনি। চাগে সকলোৰে প্ৰিয় ভাতৰ লগত অকণমান চাটনি হ'লে সকলোৱে ভাতকেইটি খাই ভাল পায় নহয় জানো। আজি মই লৈ আহিছোঁ আপোনালোকৰ আগত বাদাম আৰু তিলৰ চাটনি। আৰু মই খাওঁ প্ৰায়, আৰু কেনেকৈ খাওঁ আপোনালোকক তাকে দেখাওঁ অলপ, আৰু চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিম। তাৰ আহক এতিয়া চাওঁ। বাদামৰ চাটনি বনাব লৈছোঁ। বাদামৰ চাটনি বনাবলৈ এইখিনি বাদাম লাগিছে। বাদামখিনি মই অকণমান তিয়াই থ'ম, কাৰণ কোমল হ'ব লাগিব আৰু বাকলিখিনি যাব লাগিব। সেইটো কাৰণে তিয়াই থৈছোঁ। এয়া এনেকৈ মই আধা ঘণ্টা এক ঘণ্টা তিয়াই থৈ দিম, তাৰপাছত লগ পাই চোৱা কৰোঁ। বাদামখিনি তিয়াই হৈ গ'ল আৰু কিছু সময়ৰ পিছত মই বাদামখিনি অকণমান তেল দি ভাজিব লৈছোঁ। কিছুমান মই গুচালোঁ, আধা গুচালোঁ, আধা নগুচালোঁ, মানে আধা বগা হ'ল আধা ৰঙা হ'লে গুচিছে। আৰু মই সেইটো লগত অকণমান সময় ভাজি ল'ম। আৰু আপোনালোকে যদি সম্পূৰ্ণকৈ গুচায়ো খাব পাৰে আৰু নগুচাকৈও খাব পাৰে। আৰু মই আধা গুচালোঁ, আধা নগুচালোঁ। আৰু চবচোন এতিয়া মোৰ এইখিনি ভাজি হৈ গ'ল আৰু এইখিনি দেখিছে বাদাম, মানে হেৰি, মানে বাদামখিনি ভাজিলোঁ মই তেলত অকণমান সময়। এইফালে নহৰু, এইফালে আদা লৈছোঁ তিনি চকল পাতল পাতলকৈ। এইটো মিক্সি বাতি, ইয়াত টেঙা এডোখৰ দিব লাগিব। টেঙা এডোখৰ বহুত ধুনীয়াকৈ শুকান জলকীয়া দুডোখৰ লৈছোঁ আৰু লৈছোঁ কেঁচা জলকীয়া দুটা। আৰু এনেকৈয়ে মই বনাম এতিয়া বাদামৰ চাটনিকণ। একেবাৰে সহজ, সকলো বনাই খাওঁ, মই সদায় বনাই খাওঁ। ভাবিলোঁ আজি ভিডিঅ'লৈকে কৰি দেখাই দিওঁ আপোনালোকক মইনো কেনেকৈ বনাই খাওঁ চাটনি। চাটনি সকলোৰে প্ৰিয় নহয় জানো, খুব কম মানুহে চাটনি বেয়া পায় মই জনাত। আৰু এনেকৈ বনাই খাব আপোনালোকে খায়ে প্ৰায়ে জানে, কিন্তু মই যেনেকৈ বনাই খাওঁ সেয়াকে দেখালোঁ আপোনালোকৰ আগত বাদামৰ চাটনি। আৰু খাই বহুত ভাল লাগে, বাদামৰ চাটনিটো হেল্থৰ কাৰণেও ভাল নহয় জানো। আৰু মই আজি মানে বনাই খালোঁ আৰু আপোনালোকক অকণমান দেখাই দিলোঁ আৰু শ্বেয়াৰ কৰি দিলোঁ আৰু কেনেকুৱা পাইছে জনাবলৈ নাপাহৰিব। ভাল পালেও ভাল, বেয়া পালেও বেয়া, আৰু বিশেষনো কিনো দেখাম। আৰু ইয়াকে বনাইছোঁ আৰু সদায় যিবোৰ খাই আছোঁ তাকে দুদিনমান দেখাম বুলি ভাবিছোঁ আপোনালোকৰ আগত। লোভ লগাওঁ আপোনালোকক নহয় জানো, মই বাদামৰ চাটনি খাওঁ, তিলৰ চাটনি যি খাওঁ আৰু আপোনালোকক দেখাম দুদিনমান। ভাবিছোঁ ক'তো যিহেতু ক'তো যোৱা হোৱা নাই তাকে দেখাম আৰু আপোনালোকৰ আগত। আৰু বেছি জলকীয়া নাই দিয়া দেই, আপোনালোকে যদি জলকীয়া সৰহকৈ খাই সৰহকৈ দি ল'ব, মোৰ কাৰণ ল'ৰা ছোৱালীকেইটা অকণমান খাবলৈ বিচাৰে ন, সেইকাৰণে মই জলকীয়া খুব কম দিছোঁ। আপোনালোকে যদি জলকীয়া খাই সৰহকৈ ভাল পায় তেতিয়া সৰহকৈ দি দিওঁ জলকীয়া। চাটনিত আচলতে জ্বলা হ'লে ভাল লাগে নহয় জানো, আৰু মই বেছি জ্বলা নিদিওঁ বাৰু, কাৰণ আমাৰ বাচ্চাকেইটাই খায় ন, সেইটো কাৰণে মই জলকীয়া বেছি নিদিওঁ। আৰু টেঙাটো মেইন, আকৌ দেই টেঙা চেপিলে বহুত ভাল লাগিব, মানে টেঙাটোৱে বহুত ধুনীয়া সোৱাদ মানে কৰি পেলায়। আৰু ইয়াত যদি ভোট জলকীয়া দিয়ে আৰু ভাল লাগে গোন্ধ, কিন্তু ভোট জলকীয়া নাই অনা। আৰু মিঠাতেল দি দিছোঁ মই অকণমান, তেল দি দিব আপোনালোকে, তেল দিবলৈ নাপাহৰিব। মিঠাতেল দিছোঁ আৰু পানী অকণমান মিলাব লাগিব যিহেতু বাদামটো, পানীকণ নহ'লেহে মিক্স হৈ যাব, নহ'লে এয়া দেখিছে এয়া মোৰ অলৰেডি হৈ গ'ল। আৰু মই এতিয়া এইটো মাৰি দিম, তাৰপিছত মোৰ চাটনি ৰেডি হৈ গ'ল। এয়া মোৰ চাটনি ৰেডি, কিমান সময় লাগিব অকণমান সময়তে মোৰ বাদামৰ চাটনি হৈ গ'ল। আৰু সকলোকে অলপ অলপ দিছোঁ আকৌ দেই, মই অকলে নাই খোৱা বাৰু এইখিনি, অকলে ঘৰত খাবলৈ হ'লে অকণমান বনাওঁ, এয়া সৰহ হ'ল যিহেতু। আৰু সকলোকে অকণমান বাদামৰ চাটনি টেষ্ট কৰিবলৈ কৈছোঁ, সকলোৱে ভাল পাই হৈছে বুলি কৈছে আৰু বেয়া হ'লেও ভাল আছে বুলি কৈছে, কিন্তু বেয়া নাই হোৱা, কিন্তু দেই মই খাই ভাল পাইছোঁ, ধুনীয়া হৈছে। আপোনালোকে প্ৰায়ে জানেই আৰু প্ৰায়ে চাটনি খাই বেয়া পোৱা মানুহ কমটো কৈছোঁৱে মই আগতে। আৰু এয়া মোৰ বাদামৰ চাটনি হৈ গ'ল আৰু দেখিছে কিমান ধুনীয়া হৈছে খাবলৈ, ইয়াৰ ৰেডি। এইবাৰ লওঁ, এইবাৰ বনাম, এইবাৰ দেখুৱাম আপোনালোকক তিলৰ চাটনি। মই দুটা লৈ আহিছোঁ, কৈছোঁ আজি দুটা চাটনি, এটা বাদামৰ এটা তিলৰ। আৰু তিলৰ চাটনি বনাবলৈ মই কি কৰিলোঁ চাওঁ আহক। তিলৰ চাটনি বনাবলৈ মই তিলখিনি প্ৰথমতে তিয়াই থৈ দিম। তিলখিনি মই বহুতেই তিয়াই থৈ দিলোঁ, দুঘণ্টামান তিয়াই থ'লোঁ পানী দি পেলাই। তাৰপিছত তিলখিনি মই ধুই ৰ'দত শুকুৱাই দিলোঁ, শুকুৱাই দিয়া সিমানখিনি দেখা নাই। শুকুৱাই পেলাই মই তিলখিনি অকণমান গৰম কৰি ল'লোঁ। কিছুমানে তিলখিনি বাকলিখিনি এৰুৱাই লয়, কিন্তু মই এৰুৱাই নল'লোঁ, এয়া দেখিছে মই যোগাৰ কৰি ল'লোঁ। একেখিনি লাগে চাটনি বনাবলৈ, এইখিনি মোৰ যোগাৰ হৈ গ'ল, ভাজি হৈ গ'ল। আৰু এয়া আদা ৰচুন জলকীয়া একেখিনিয়া দেখিছে আগত দেখাইছোঁ, তাৰপৰা এয়া হৈ গ'ল আৰু মিক্সিত দি দিলোঁ। এয়া মোৰ তিলৰ চাটনি ৰেডি। বেছি সময় নালাগে, খুব কম সময়তে বনাব পাৰি চাটনি। আৰু চাটনি বনাবলৈ সময় নালাগে যিহেতু বস্তুখিনি যোগাৰ কৰি লোৱাৰ ওপৰতে কথা, আৰু মিক্সিত মাৰিলেতো 2 মিনিটৰ কামেই নহয়। পানীটো অকণমান সৰহকৈ দিব লাগে কিন্তু দেই, তিলৰ চাটনিত পানীটো সৰহকৈ দিব, নহ'লে পটককেনে পিছ নাযায়। ইয়াত তিলৰ চাটনিত তিলখিনি ভাজি থাকোঁতে ইমান ধুনীয়া এটা গোন্ধ ওলাইছে, মই মানে তিলৰ বস্তু খাই বহুত ভাল পাওঁ। এয়া আমাৰ আজিৰ ডিছ ৰেডি, আৰু আজিলৈ আহিছোঁ, বাই বাই।